গাইজ, ওয়েলকাম এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল অঙ্কিতাস লাইফস্টাইল। আজি আইসো এটি নতুন ভিডিও লৈ। বহুদিন ভিডিও দিয়া হোৱা নাছিল, তো আজি ভাবিলো নতুন ভিডিও এটা দি দিওঁ। আৰু এয়া হৈছে মাছ। আজি মই মাছৰ ৰেচিপি এটি দিম বুলি ভাবিছোঁ। মাছখিনি প্ৰথমতে হালধি আৰু নিমখ সানি লৈছোঁ। আৰু এয়া এখন কেৰাহীত মই তেল দি দিছোঁ আৰু তেলখিনি গৰম হ'ব দিছোঁ। আৰু তেলখিনি গৰম হোৱাৰ পিছতে মই কম কমকৈ মাছখিনি ভাজি ল'ম। প্ৰথমতে মই 3 পিচ মাছ দি দিছোঁ। তাৰপিছত ধুনীয়াকৈ মাছখিনি ফ্ৰাই কৰি ল'ম। মই এয়া 3 পিচ মাছ দি দিছোঁ। তাৰপিছত আৰু কি আৰু 3 পিচ দি দিছোঁ। তেনেকৈ মই তেলখিনি মানে মিলাই কিনে মাছখিনি ফ্ৰাই কৰি ল'ম। আৰু প্ৰথমে মই এটা ছাইড হ'ব দি ল'ম, তাৰপিছত নেক্সট ছাইডটো মই ওলোটাই দিম। আৰু এয়া চাওক, এটা ছাইড হৈ গৈছে। তাৰপিছত মই নেক্সট ছাইডটোত মানে ওলোটাই দি মাছখিনি ফ্ৰাই কৰিছোঁ। তেনেকৈ বাৰে বাৰে লাৰি থকা নাই। আৰু এয়া আৰু যিখিনি আছিল বুকৰ মাছ আছিল সেইখিনি মই দি দিছোঁ। আৰু এয়া হৈ গ'ল মাছ ফ্ৰাই কৰা। এয়া হৈ গ'ল, দেখিবলৈ বহুত ধুনীয়া লাগিছে, নহয়নে বাৰু? কালাৰ এটা উঠিছে সঁচাই। তো এয়া গোটেইখিনি মাছ মই ফ্ৰাই কৰি ল'লোঁ। আৰু এতিয়া কেনেকৈ কি কৰোঁ গোটেইখিনি ভিডিঅ'টোত দেখাম, চাই থাকক শেষলৈ। প্ৰথমতে মাছ ভজাৰে মই এসাঁজ খাই লৈছোঁ। তাৰপিছত মাছৰ জোলখিনি বনাই মই কেনেকৈ কি কৰে দেখুৱাই দিম। প্ৰথমতে এয়া মই ভাতসাঁজ খাই লৈছোঁ। ৰাতিপুৱাৰ মাছ ভাজি লৈছোঁ আৰু তাত আছে আলু ভাজি আৰু দাইল আৰু বৰা। আৰু এয়া মাছ জোল বনাবৰ কাৰণে পিঁয়াজ, জলকীয়া, নহৰু সকলোখিনি দি দিছোঁ। আৰু মাছটো আমি জুইতে বনাম, খাই সোৱাদ লাগে বহুত বেছি, সেইকাৰণে আমি জুইতে বনাম। আৰু আলুখিনি আমি ধুনীয়াকৈ সিজাই লৈ সেইখিনি মুঠি ধুনীয়াকৈ পানী দি কিনে মিলাই লৈছিলোঁ। আৰু সেইখিনি সেই ভজা পিঁয়াজখিনিতে পেলাই দিছোঁ। আৰু এনেকুৱা এটা কালাৰ উঠিছে সেইখিনি। আৰু তাত মই 2টা বস্তুৱে দি দিছোঁ মছলা হিচাপে, জিৰা পাউডাৰ আৰু মিট মছলাৰ পাউডাৰ মই দি দিছোঁ। আৰু এয়া মাছখিনি ভাজি লোৱা, যিখিনি মই ভাজি লৈছিলোঁ। আৰু যিখিনি আঞ্জা আছিল সেইখিনি মই জোলখিনি ধুনীয়াকৈ উতল খাব দি দিছোঁ। আৰু উতল হোৱাৰ পিছত ধুনীয়াকৈ যেতিয়া উতলি আহিব তেতিয়া মই সেই মাছখিনি ইয়াতে পেলাই দিম। চিম্পল হয়, বহুত বেছি আলুখিনি সিজাই লৈ তেনেকৈ দিলেই হ'ল, বেলেগ একো অসুবিধা নাই মাছৰ জোল বনাওঁতে। তো তেনেকৈ বনাইছোঁ ময়ো চিম্পলকৈ, বেলেগ একো দিয়া নাই, তেনেকৈ দি দিছোঁ। আৰু মাছখিনি মই ধুনীয়াকৈ পেলাই দিছোঁ ইয়াতে। আৰু ধুনীয়াকৈ আৰু এটামান উতল খাবৰ কাৰণে দি দিছোঁ মই। উতলি যেতিয়া মাছখিনি ধুনীয়াকৈ মিঠা হ'ব আৰু আঞ্জাখিনি খায়ো খুব এটা ধুনীয়া লাগিব, টেষ্টি হ'ব খাবৰ কাৰণে। আৰু মই শেষত যিটো জিৰা পাউডাৰ আছিল সেইটো দি দিছোঁ আৰু মিট মছলাৰ যিটো পাউডাৰ আছিল সেইটো মই ইয়াতে যোগ দি দিছোঁ। আৰু এনেকৈ আঞ্জাখিনি অলপ উতল খাব দি দিছোঁ। আৰু তাৰপিছত আঞ্জাখিনি কি হয় কি নহয় দেখাই আছোঁ আপোনালোকক, ভিডিঅ'টো শেষলৈ চাই থাকিব। আৰু এয়া চাওক, মাছৰ জোলখিনি সম্পূৰ্ণকৈ হৈ উঠিল। এয়া চাওক কি ধুনীয়া লাগিছে। আৰু এয়া আছিল আজিৰ ভিডিঅ'টো। ধন্যবাদ।